So hello friends, welcome to my channel Gyan Prakash Assam. So Assam University B.Ed entrance online apply কেনেকৈ কৰিব লাগে step by step এই ভিডিঅ'টিত মই আপোনাক দেখুৱাই দিম কাৰণ ইয়াতে বহুতে কিন্তু নাজানে পিছত আৰু কৈ থাকে সো ইয়াতে আপোনাৰ নিজৰ মোবাইল বা নিজৰ ল্যাপটপতে কৰিব পাৰিব কোনো কম্পিউটাৰ support নাযায় কেনে কাৰণ ইয়াতে কিছুমান স্টেপ আছে তো সেইবোৰ ফলো কৰিলে ভিডিঅ'টিৰ মেইন টপিকলৈ যোৱাৰ আগতে মই আপোনাক এটা ইনফৰমেশনস দিব বিচাৰো ইয়াতে যদি আপুনি আসাম ইউনিভাৰ্সিটি B.Ed এন্ট্ৰেন্সৰ কাৰণে প্ৰিপাৰেচনস কৰি আছে দেন এই ইবুকখন লৈ ল'ব যোৱাবাৰ কিন্তু বহুত হেল্প হৈছিল ইয়াতে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ খিনি লগতে এনসাৰ কি লগতে পাই যাব আৰু বিভিন্ন গভৰ্নমেন্ট এক্সামত অহা যেনেকুৱা জিকে টিচিং এপটিটিউড ওকে এইবোৰ মানে লোৱা হৈছে আসাম ইউনিভাৰ্সিটিৰ যেটো সিলেবাস তো এই সিলেবাস অনুসৰি ইয়াতে এমসিকিউ বোৰ ইয়াতে কভাৰ কৰা হৈছে ঠিক আছে তো বহুত ভাল ইবুক ইয়াতে ডেসক্ৰিপচন বক্সত লিংক দি দিম তাৰ পৰা যাই কেনে বাই কৰিব পাৰে আৰু যদি এটা প্ৰবলেম পায় তেনেহলে WhatsApp নম্বৰ দিয়া আছে ডাইৰেক্ট কল কৰি কেনে বা WhatsApp কৰি কেনে আপুনি WhatsAppত ল'ব পাৰে জিপে কৰি তো এতিয়া আমাৰ মেইন টপিকলৈ স্টেপ বাই স্টেপ মানে দেখিব কেনেকৈ মানে হেৰি কৰিব লাগে এপ্লাই কৰিব লাগে পিছত আৰু মানে কমেন্ট নকৰিব যে এইটো কি ওকে তো ইয়াতে আসাম ইউনিভাৰ্সিটিৰ অফিচিয়েল ওয়েবসাইট অহাৰ পিছত ইয়াতে অফিচিয়েল ওয়েবসাইট এটা লগইন যেটো এপ্লিকেশন লগইন আছে এটা ক্লিক কৰিব আৰু ইয়াতে তলত যেটো হেই থাকে মানে নোটিফিকেশনস বোৰ আছে তো এপ্লিকেশনস লগইনৰ ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ হেৰি আহিব যেটো লগইন কৰা নাই সেই কাৰণে নিউ এপ্লিকেন্ট যোনটো আছে ইয়াতে ক্লিক কৰিব লাগিব ক্ৰিয়েট এ নিউ এপ্লিকেন্ট অৰ নিউ একাউন্ট আমাৰ ইয়াতে বনাব লাগিব তো ইয়াতে ক্লিক কৰাৰ পিছত এটা অলপ পিছত লগইন হ'ব কেতিয়াবা টাইম লয় ইনস্ট্ৰাকশন বোৰ দি আছে ইনস্ট্ৰাকশন বোৰ চাই ল'ব কি আছে মইতো ইয়াতে দেখাই দিম সো ইনস্ট্ৰাকশনস ইয়াতে দেখিব পাৰে তাৰ পিছত ইয়াত তলত যেটো আই হেভ ৰিড দ্য ইনস্ট্ৰাকশন বুলি লিখা আছে ইয়াতে ক্লিক কৰিব তো মানে মই গোটেইখিনি ইনস্ট্ৰাকশন দেখিলো এন্ড দেন ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ যেটো হেৰি আছে মেইন মানে পেজটো খোল খাব ওকে সো তাৰ পিছত ইয়াতে আপোনাৰ গুটি ডিটেইলস খিনি দিব লাগিব নাম ডেট অফ বাৰ্থ তাৰ পিছত ইয়াতে ডেট অফ বাৰ্থৰ ডেটটো কি আছিল এটো দিব লাগিব তাৰ পিছত ইয়াতে মানটো সিলেক্ট কৰিলে হলে ইয়াতে জাস্ট ওকে এন্ড দেন ইয়াতে আপোনাৰ ইয়াৰটো কোনটো ইয়াৰ হয় ইয়াতে সিলেক্ট কৰি দিব এন্ড দেন ইয়াতে এডমিশন টু কোনটো হেৰিত হয় B.Ed ৰ কাৰণে যেটো আমি কৰি আছো তো ইয়াৰ B.Ed ৰ সিলেক্ট কৰি দিব ইয়াতে ইমেইল আইডিটো আগতে দিছিলো যেটা আই গৈছে পিছত ইয়াতে পাসওয়াৰ্ডটো দিব আপোনাৰ নাম মানে কিছুমান ক্যাৰেক্টাৰ থাকিব লাগিব আপোনাৰ নামটো দিব @123 দিলে হ'ল তাৰ পিছত কনফাৰ্মত এইটো পাসওয়াৰ্ড লিখিব লাগিব এন্ড দেন ক্যাপচাটো বহাই এটা টিক মাৰ্ক কৰি কেনে ৰেজিষ্টাৰ ক্লিক কৰি দিব যেতিয়া ৰেজিষ্টাৰ ক্লিক কৰি দিব তাৰ পিছত আমাৰ যেটো নেক্সট পেজ বা নেক্সট ইন্টাৰফেসটো আহি যাব ইয়াতে ওকে তো ওয়েট করো কারণ আসাম ইউনিভার্সিটির ওয়েবসাইটটো অলপ মানে হেৰি হয় মানে স্লো হয় কেতিয়াবা স্লো মাৰি দিয়ে সো তাৰ পিছত OTP দিব মানে সেন্ড কৰিব ইমেইল এড্ৰেছত আৰু হেতু OTP ইয়াতে মানে চেক কৰিব লাগিব ইমেইলত চেক কৰি কেনে ইয়াতে যেনটো লিখা আছে চেক ইউৰ OTP মেইল এন্ড দেন ইয়াৰ এন্টাৰ তো ইয়াতে এন্টাৰ কৰিব লাগিব তো ইয়াতে OTP টো এন্টাৰ কৰাৰ পিছত OTP টো এন্টাৰ কৰি আছো এটা OTP টো এন্টাৰ কৰাৰ পিছত এটা সাবমিট লিখা আছে এটা সাবমিটত ক্লিক কৰি দিব ওকে তো সাবমিটত যেতিয়া এটা ক্লিক কৰা হ'ব আমাৰ ইয়াতে ভেৰিফিকেশনস মানে ৰেজিষ্ট্ৰেচনটো কমপ্লিট হৈ গ'ল মানে তো ইয়াতে আমাৰ বহুত কেইটা স্টেপ আছে তো গোটেইখিনি স্টেপ ইয়াতে ফলো কৰিব লাগিব যেনেকৈ ইয়াতে ভেৰিফিকেশনৰ এৰিৰ পৰা ক্যান্ডিডেটৰ ডেশবোৰ্ডৰ পৰা আৰম্ভ কৰি একদম মানে আমাৰ পেমেন্ট ফিস লৈকে ইয়াতে বহুত কেইটা স্টেপ আপুনি ফলো কৰিব লাগিব ওকে তো যাওক ইয়াতে মানে কিমান কেইটা স্টেপ আছে সো এই কাৰণে মানে যদি কৰে মানে অলপ কৰাৰ পিছত আকৌ থৈ দি কেনে লগইন কৰাৰ পিছত আকৌ মানে 2-3 দিনৰ পিছত কৰিব পাৰিব টেনচন নাই আপোনাৰ ইচ্ছামতে ইয়াতে সিলেক্ট কৰিব লাগিব আপোনাৰ হেৰিটো এন্ড দেন ডেট অফ বাৰ্থ ইয়াতে অলৰেডি আহি যাব তাৰ পিছত ইয়াতে তাৰ পিছত এই যে আধাৰ কাৰ্ড লিখা আছে ইয়াতে আপোনাৰ আধাৰ কাৰ্ড নম্বৰটো ইয়াতে দিব লাগিব ওকে তো আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াতে দি দিব তাৰ পিছত ইয়াতে আইডেন্টিফিকেশনস মাৰ্ক আপোনাৰ কোনো চিহ্ন থাকিলে দিব যেনেকা মল অন ফেস দিব পাৰে মানে মুখত তিল আছে বুলি ইয়াতে বা আপোনাৰ যিকোনো এটা সিম্বল মানে হেৰি দিব পাৰে তাৰ পিছত ইয়াতে আপোনাৰ কিছুমান নেশনালিটি আহি যাব এন্ড দেন
মোবাইল নম্বৰটো আহি যাব, ইমেইল নম্বৰটো আহি যাব। তাৰপিছত ৰিলিজনত ক্লিক কৰিব, আপোনাৰ যোনটো ৰিলিজন হয় তো তাত চিলেক্ট কৰিব। এণ্ড দেন ডমিচাইল আসামৰ মানে আমাৰ বাসিন্দা, তো আসামৰ পৰা যদি হৈছে আসামৰ পৰা দিব, বাহিৰৰ পৰা বাহিৰত দিব। তাৰপিছত কেটেগৰীটো দিব আপোনাৰ SC ST OBC জেনেৰেল EWS যিটো আছে সেইটো দি দিব। এণ্ড দেন ইয়াতে ফেমিলি ইনকাম, ইয়াতে ফেমিলি ইনকাম কিবা এটা দি দিব, যিহেতু ইনকাম টেক্স আপুনি অনা নাই তো 1 লাখ বা মানে যিমান পাৰে 60,000-70,000 টকা দি দিব। অ'কে, এনুৱেল ইনকাম তাৰমানে আপোনাৰ ঘৰৰ। তো এইখিনি দিয়াৰ পিছত আপোনাৰ ব্লাড যিটো গ্ৰুপ আছে তো তাতে মানে ব্লাড গ্ৰুপটো ইয়াতে চিলেক্ট কৰিব কি আপোনাৰ ব্লাড গ্ৰুপটো হয়, O পজিটিভ B মানে এনেকুৱা আছে। এণ্ড দেন ইয়াতে মেৰিড নে ছিংগেল নে উইডো এটা দি দিব, মানে যিহেতু আপুনি বিয়া কৰা নাই চ' ছিংগেল দি দিব এটা ক্লিক কৰি। এণ্ড দেন ইয়াতে আছে ডু ইউ হেভ PW, যদি আপুনি PW হয় য়েছ দিব, নহ'লে ন'। এণ্ড মষ্ট অফ দ্য আই থিংক ন' হ'ব। এণ্ড দেন ইয়াতে চিলেক্ট কৰাৰ পিছত ইয়াতে ফটো আৰু ছিগনেচাৰটো দিব লাগিব। অ'কে, ফটো আৰু ছিগনেচাৰটো আপোনাৰ বহুত মানে ভালকৈ দিব, নহ'লে কিন্তু নহ'ব। এতিয়া মানে ফটো ৰিডিউচ কৰিব লাগিব, চাইজ কেনেকৈ ৰিডিউচ কৰিব লাগে যদি লাগে পিছত ভিডিঅ' বনাই দিম। তাৰপিছত ইয়াতে আপলোড কৰাৰ পিছত পাৰমানেণ্ট এড্ৰেছ যদি ছেম হয় এতিয়া ক্লিক কৰাৰ পিছত অট'মেটিকেলি আহি যাব। তো এড্ৰেছখিনি ইয়াতে দি দিব, মই এড্ৰেছখিনি দি আছোঁ। চ' মোৰ এড্ৰেছখিনি দিয়া হ'ল ইয়াতে। আৰু এটা কৈছে কি এনি আদাৰ মোবাইল নম্বৰ এটা গাৰ্জেনত দিব লাগিব, নহ'লে কিন্তু নহ'ব। অ'কে, আৰু সেই মোবাইল নম্বৰ দিলেও নহ'ব, গাৰ্জেনৰ নাম আৰু দিলেও কি কৰে মাদাৰ নেম, তো এই গোটেইখিনি ইয়াতে দিব লাগিব। এণ্ড দেন গোটেইখিনি দিয়া হ'লে ইয়াতে আপোনাৰ দৰলৈ স্ক্ৰল কৰিব, আৰু যিটো হেৰি থাকে আপোনাৰ যিটো ষ্টাৰ মাৰ্ক ডেট ইজ কম্পালচাৰী দিবই লাগিব। অ'কে, তাৰপিছত মোবাইল নম্বৰটো দিব লাগিব গাৰ্জেনৰ, ছেমটো নিদিব, মই ক'লোঁ ছেম দিলে কিন্তু মই ইয়াৰ পৰা দিছিলোঁ, তো তাৰপিছত আকৌ বেক আহিছে। এণ্ড দেন ইয়াতে ABC একাউণ্ট বুলি ইয়াতে লিখা আছে। অ'কে, এটা আৰু যদি সেইটো নাই তেনেহ'লে এই যিটো ক্লিক হেয়াৰ যিটো ক্ৰেডিট আছে ইয়াতে ক্লিক কৰি কেনে আপুনি বনাই ল'ব। অ'কে, ইয়াতে মানে নিদিলেও হ'ব চাগে, যিহেতু ষ্টাৰ মাৰ্ক নাই। অ'কে, তো মই দিয়া নাই চ' হৈ গৈছে। তাৰপিছত ইয়াতে তললৈ স্ক্ৰল কৰিব। এণ্ড দেন ইয়াতে কিছুমান ডিটেইলছ আছে ইয়াতে। তাৰপিছত আছে HSৰ যিটো ইকুইভেলেণ্টৰ হেৰিটো আছে কি আপোনাৰ দিব লাগিব। এণ্ড দেন তাৰপিছত লাষ্ট বৰ্ড যিটো আছে সেইটো কিন্তু আপোনাৰ যিটো বৰ্ডৰ পৰা পাছ কৰিছে, গুৱাহাটী বা আসাম ইউনিভাৰ্চিটি হ'লে আসাম, গুৱাহাটী হ'লে আদা দি দিব। এণ্ড দেন ইয়াতে নেমটো দি দিব। এণ্ড দেন ইয়াতে তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াতে বহুৱাই কেনে মাইগ্ৰেশ্যন যদি আছিলে নম্বৰটো দিব। এণ্ড দেন তাৰপিছত ডু ইউ হেভ এনি ইণ্টাৰভেল গেপ, যদি আপোনাৰ গেপ থাকে গেপ য়েছ দিব, নহ'লে ন'। তাৰপিছত ইয়াতে কি কাৰণে হ'ল ৰিজনটো দি দিব। এণ্ড দেন ইয়াতে যিটো আসাম ইউনিভাৰ্চিটি বা আদাৰ ইউনিভাৰ্চিটি যিটো কোনো কোৰ্চ পাৰ্চুইং কৰি আছে তেনেহ'লে য়েছ, নহ'লে ন'। তাৰপিছত যদি এমপ্লয়মেণ্টৰ যদি হেৰি আছে আৰ ইউ এমপ্লয়েড যদি হয় ইয়াতে য়েছ দিব, আৰু নহয় যদি ন'। এণ্ড দেন এইখিনি হোৱাৰ পিছত ছেভ এণ্ড নেক্সট মাৰিলে আমাৰ নেক্সট পেজটো আহি যাব। ইয়াতে আমাৰ একাডেমিক যিটো কোৱালিফিকেশ্যনছ বা ডিটেইলছখিনি ইয়াতে দিব দিছে। একাডেমিক ডিটেইলছখিনি দিয়াতে এটা বস্তু ইয়াতে লক্ষ্য কৰিব লাগিব, যদি আপোনাৰ মেজৰ আছিলে আৰু 5 মাৰ্ক আছিলে, 5 কোৰ্চ আছিলে, তো দুটা মানে একেলগ কৰি ইয়াতে মানে গোটেই পাৰ্চেণ্ট যিখিনি হয় সেইখিনি দিব লাগিব। আৰু যদি 5 কোৰ্চ আছিলে দেন সেইখিনি দিলেই হ'ল টোটেল। তাৰপিছত ইয়াতে একাডেমিক ডিটেইলছত আপোনাৰ ইয়াতে গোটেই ডিটেইলছখিনি দিব লাগিব। আৰু ইয়াতে যিটো CGPA লিখা আছে এইটোকে নিদিলে নহয়, মই দিয়া নাছিলোঁ, তাৰপিছত ছাবমিট নহয়। চ' এইকাৰণে আপোনাৰ যিটো পাৰ্চেণ্ট হ'ব, যেনেকুৱা পাৰ্চেণ্ট আছে 66%, CGPAটো 6.6 দিব, পাৰ্চেণ্ট 81%, 8.1 দি দিব। অ'কে, কাৰণ ইয়াতে নিদিলে ছাবমিট নহ'ব। তাৰপিছত ইয়াতে বৰ্ড ইয়াতে জানেই আৰু এইখিনি কি দিব লাগিব। তাৰপিছত চিলেক্ট ইউজ লাষ্ট ইউনিভাৰ্চিটি আৰু স্পেচিয়েলাইজ যিটো ছাবজেক্ট ইয়াতে হাই ছেকেণ্ডাৰী আৰু মেট্ৰিকত নালাগে, অকল গ্ৰেজুৱেশ্যনত দিলেই হ'ল আকৌ, কাৰণ স্পেচিয়েল ছাবজেক্টটো মেজৰ বা কিবা কিবি থাকিলে আপোনাৰ সেইটো ইয়াতে দি দিব। তো ইয়াতে দিয়াৰ পিছত এড কৰি কেনে আপোনাৰ মাষ্টাৰ ডিগ্ৰী বা বেলেগ কিবা ডিগ্ৰী এড কৰিব পাৰে, মই হিচাপত নিদিলেই হ'ল কাৰণ এতিয়া নালাগে আৰু। অ'কে, তাৰপিছত মানে ছাবমিট কৰাৰ পিছত যিটো নেক্সট ষ্টেপটো ইয়াতে আমাৰ আহি যাব। চ' এতিয়া হ'ল, এতিয়া আপোনাৰ হেৰি দিব লাগিব ইয়াতে যিটো ডকুমেণ্ট আপলোড মানে এডুকেশ্যনেল যিটো ডকুমেণ্টছ আছে তো গোটেইখিনি ইয়াতে আপলোড কৰিব লাগিব এটা এটাকে। অ'কে, ইয়াতে দিয়া আছে, ইয়াতে চাব পাৰে। এণ্ড ইয়াতে কি কৰিব লাগিব, ইয়াতে এটা বস্তু ইয়াতে আপোনাৰ গুৰুত্ব দিব, কাৰণ প্ৰত্যেকটো ফটোৰ কিন্তু ভালকৈ মানে ফটো উঠাই কেনে ইয়াতে ফ্ৰণ্ট পেজটো দিব লাগিব। প্ৰথমে চাওক ইয়াতে লিখিছে কি ক্লাছ 10ৰ যিটো ইকুইভেলেণ্ট মাৰ্কছ মানে ক্লাছ 10, অ'কে, ইকুইভেলেণ্টৰ আৰু কনফিউজ নহ'ব। তাতে ফ্ৰণ্ট পেজটো দিব লাগিব, এটা বেক পেজটো দিব লাগিব। ঠিক তেনেদৰে 10ৰ যিটো মানে ইকুইভেলেণ্টৰ ফাৰ্ষ্ট চাৰ্টিফিকেটো ইয়াতে দিব লাগিব। এণ্ড দেন মাৰ্কশ্বিটৰ 12ৰ যিটো ফ্ৰণ্ট ছাইড, আৰু ইয়াতে 12ৰ মাৰ্কশ্বিটৰ বেক ছাইড। এণ্ড দেন মানে এনেকৈ গোটেই ডিটেইলছ মানে গোটেইখিনিত
ফ্ৰণ্ট সাইড আৰু বেক সাইড কে এটাকে ইয়াতে দি দিব ঠিক আছে ইয়াতে যেনেকুৱা 12ৰ হেৰিটো পাছ সাৰ্টিফিকেট তাৰ পিছত BA ফ্ৰণ্ট সাইড বেক সাইডত দিব লাগিব ওকে দেন BA এৰ পাছ সাৰ্টিফিকেট তো গুটেখিনি এডৰ ক্লিক কৰি কেনে এডৰ যদি ক্লিক কৰিব তেতিয়া এটা হৈ যাব আৰু এটা কথা ইয়াতে গুৰুত্ব দিব যেটো ফাইলবোৰৰ সাইজ 150 পৰা 300 কেবিৰ ভিতৰত হ'ব লাগিব বেছি হলেও নহব কম হলেও কিন্তু ইয়াতে আপলোড নহব সো এই বস্তুটো গুৰুত্ব দিব তাৰ পিছত ইয়াতে আৰু ৰেজিষ্ট্ৰেচনৰ যেটো সাৰ্টিফিকেট আছে আমাৰ ইয়াতে ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেটটো এড কৰি কেনে আপলোড কৰিব এন্ড দেন তাৰ পিছত ইয়াতে যেটো আমাৰ মেট্ৰিকৰ যেটো প্ৰুফ মানে এডমিট কাৰ্ডটো আপলোড কৰিব এন্ড দেন আইডি প্ৰুফ হিচাপে ইয়াতে এটা আধাৰ কাৰ্ডটো দিব পাৰে ভোটাৰ আই কাৰ্ড দিব পাৰে যিকোনো এটা দিব এড কৰি কেনে ইয়াতে সাবমিট কৰিব এন্ড দেন কাষ্ট বা ক্যাটাগৰি সাৰ্টিফিকেটটো দিব এন্ড আৰু যদি মাইগ্ৰেশন থাকে তেনেহলে দিব আৰু নাথাকিলে নাই তাৰ পিছত ইয়াতে সেভ আৰু যেটো নেক্সট আছে ইয়াতে ক্লিক কৰি দিলে আমাৰ নেক্সট পেজলৈ আহি যাব সো তাৰ পিছত নেক্সট পেজত ইয়াতে আহিব আৰু ইয়াতে লিখা আছে যে আপুনি যিকোনো পাঁচটা কলেজত এপ্লাই কৰিব পাৰিব ওকে তাতে কলেজ বহুত কেইটা আছে কিন্তু পাঁচটা কলেজতহে এপ্লাই কৰিব পাৰিব তাৰ বেছি নোৱাৰে তো মোৰ হিচাপত আপুনি গভৰ্নমেন্ট কেইটা কৰি দিব আৰু কেইটামান প্ৰাইভেট কৰি দিব নহলে আৰু গভৰ্নমেন্টৰ অলপ প্ৰবলেম হয় এটাটাকে ইয়াতে এড কৰিব আৰু সিলেক্ট হৈ যাব ওকে এটা এড কৰিব আৰু সিলেক্ট কৰাতে অলপ টাইম ল'ব পাৰে কেতিয়াবা তো এনে গুটেইখিনি দিয়াৰ পিছত পাঁচটা যেতিয়া হ'ব তাৰ পিছত তলত আহিব সেন্টাৰ ইয়াতে সেন্টাৰত ক্লিক কৰিলে আপোনাৰ মানে কেইটামান প্লেস আহি যাব তাৰ ভিতৰত যেটো হয় হেতু দি দিলে ইয়াৰ পিছত যেটো মানে টাৰ্ম এণ্ড কন্ডিশনাৰ ক্লিক কৰাৰ পিছত ইয়াতে আমাৰ প্ৰসিড হৈ যাব তো এতিয়া প্ৰগ্ৰাম সিলেক্ট কৰা হল এতিয়া আমাৰ ডিটেইলছ খিনি তলত আহি যাব ইয়াতে দেখিব পাৰে কোনটো কলেজত কৰিছে আপুনি ফিস কিমান এতে যিমান কলেজ বেছি কৰিব হিমান ফিসটো বেছি হ'ব ওকে তো ইয়াতে গুটে টোটাল আমাৰ কিমান হৈছে পাঁচটা কলেজ কৰিছো 1000 হৈছে টোটাল ইয়াতে 1000ৰ মানে ইয়াতে আপোনাৰ দেখিব পাৰে গুটি 250 কে ইয়াতে গুটি ডিটেইলছ খিনি আহি গৈছে ওকে তাৰপিছত তললৈ স্ক্ৰল কৰিলে ইয়াতে আপোনাৰ আহি যাব প্ৰথম যেহেতু মই ডিমা হাছাও কলেজ হেৰি কৰিছিলো তো এই কাৰণে প্ৰথম কলেজটোৱে পেমেন্টটো ৰিসিভ কৰি ইয়াতে কৈছে যে পেমেন্ট ৰিসিভ ডিমা হাছাও কলেজ কৰিব আৰু এটা বস্তু ইয়াতে আপোনালোকক গুৰুত্ব দিব লাগিব পেমেন্টৰ আহি কেনে বহুতে হয়তো কনফিউজ হ'ব পাৰে ইয়াতে কিন্তু পেমেন্টটো মানে কৰাৰ পিছতহে ইয়াতে এটা ফটো মাৰি স্ক্ৰিনশ্বট মাৰি কেনে আপলোড কৰিব লাগিব ওকে তো এই কাৰণে এটো অলপ মানে হেৰি আছে বাকি ইউনিভাৰ্সিটিৰ নিচিনা নহয় আপোনাৰ ইয়াতে পেমেন্ট মেথডো আছে কোনটো মেথড দি আপুনি পেমেন্ট কৰিব বিচাৰে UPI ডেবিট কাৰ্ড বেংক হেৰি আছে ডাব ওকে গোটেইখিনি আছে যদি UPI দি কৰিব বিচাৰে ইয়াতে UPI আছে তো আপোনাৰ এই যে ডিমা হাছাও হেৰি আছিলে এটো একাউন্ট নম্বৰ দিয়া আছে পেমেন্টটো কৰি ইয়াতে ৰেফাৰেন্স আইডি বহুৱাই এটা স্ক্ৰিনশ্বট মাৰি ইয়াতে আপলোড কৰি কেনে সেভ আৰু সেভ মাৰি দিব বাস আপোনাৰ ডিটেইলছ খিনি হৈ যাব এইখিনি আছিল আসাম ইউনিভাৰ্সিটিৰ B.Ed এন্ট্ৰেন্স অনলাইন এপ্লাইৰ স্টেপ বাই স্টেপ আপোনাৰ যদি কনফিউজ হৈছে কিবা কমেন্ট কৰিব পাৰে আৰু বহুতে নাজানে হয়তো স্টেপ বাই স্টেপ কেনেকৈ ফিল আপ কৰিব লাগে আপোনাৰ ভাই বন্ধি বা ফ্ৰেন্ড সাৰ্কেলৰ লগত শেয়াৰ কৰিব যাতে ফৰ্ম ফিল আপ নিজেই কৰিব পাৰে ঠিক আছে তো এইখিনি আছিল আৰু আসাম ইউনিভাৰ্সিটি আপডেট পাবলৈ চেনেলটি সাবস্ক্ৰাইব কৰি ৰাখিব আৰু যদি এতিয়ালৈকে এই ইবুকখন লোৱা নাই লৈ ল'ব PDF ফাইল হয় বহুত ভাল হয় আপুনি ললে মানে গম পাব ঠিক আছে